সমাজ বিজ্ঞান অর্থনীতি বিভাগটোৰ 17 নম্বৰ যিটো পাঠ আছিল আমাৰ মানৱ সম্পদ উন্নয়ন, মানৱ সম্পদ উন্নয়নৰ নিৰ্দেশক আৰু মানৱ সম্পদ উন্নয়নত বৃত্তিমূলক শিক্ষাৰ ভূমিকা, এই পাঠটো আমি আজি কিছু অংশ আলোচনা কৰিম। আমি মানৱ সম্পদ উন্নয়ন বুলি ক'বলৈ গ'লে বা উন্নয়নৰ কথা পাতিবলৈ গ'লে আমি প্ৰথমতে গম পাব লাগিব যে সম্পদ কাক বোলে। সম্পদ কাক বোলে তোমালোকে ইতিমধ্যে ভূগোলৰ ভাগটো প্ৰাকৃতিক সম্পদৰ বিষয়ে পঢ়োঁতে ইতিমধ্যে পাই আহিছা আৰু আশা কৰোঁ তোমালোকৰ মনত আছে। এতিয়া আমি যদি আকৌ মনত পেলাওঁ, আমি পাইছিলোঁ যে যিয়ে মানুহৰ উপকাৰ সাধন কৰে, যাৰ ব্যৱহাৰিতা আছে আৰু প্ৰত্যক্ষ বা পৰোক্ষভাৱে দেশৰ অৰ্থনীতিত অৱদান আগবঢ়ায় বা যাৰ অৰ্থনৈতিক মূল্য আছে, সেই সকলোবিলাককে সম্পদ বোলে। নিশ্চয় মনত আছে তোমালোকৰ। এতিয়া আমি চাওঁচোন নহয় ইয়াত কেইখনমান ফটো যুগুতাই আনিছোঁ মই তোমালোকৰ কাৰণে। প্ৰথমখন হ'ল কয়লা, পিছৰখন হ'ল নদী, তাৰ পিছৰখন হ'ল সৌৰ শক্তি উৎপাদন কৰিব পৰা পেনেল, তাৰ পিছৰখন এটা গড়, তাৰ পিছৰখন হ'ল এজন কাঠমিস্ত্ৰীয়ে তেওঁ সহযোগীৰ লগত কাম কৰি থকা চিত্ৰ, আৰু তাৰ পিছৰখন হ'ল এজন চিকিৎসক। এই সকলোবোৰ ফটোৰ মাজত এটা সামঞ্জস্য আছে। সামঞ্জস্যটো কি গম পাইছানে? যে এই সকলোবোৰ আমি সম্পদ বুলি ধৰোঁ। কাৰণটো কি? এই সকলোবোৰে মানুহৰ উপকাৰ সাধন কৰে, ব্যৱহাৰিতা আছে আৰু প্ৰত্যক্ষ বা পৰোক্ষভাৱে দেশৰ অৰ্থনীতিত অৱদান আগবঢ়ায়, বাবেই এই সকলোবিলাকক সম্পদ বোলে। ঠিক আছে, আমি তাৰ পিছলৈ যাওঁ। আমি সম্পদৰ ভাগ কেইটামান পাইছিলোঁ, সেয়া আছিলে প্ৰাকৃতিক সম্পদ, মানৱসৃষ্ট সম্পদ আৰু মানৱ সম্পদ, হয়নে বাৰু? প্ৰাকৃতিক সম্পদৰ আমি বিভিন্ন ভাগ পাইছিলোঁ, যেনে ভূমি সম্পদ, জল সম্পদ, বনজ সম্পদ আৰু শক্তি সম্পদ। ঠিক তেনেকৈ মানৱসৃষ্ট সম্পদ মানে যিসমূহ সম্পদ মানুহে নিজৰ সুবিধাৰ বাবে সৃষ্টি কৰি লয়, সেইবোৰ হ'ল মানৱসৃষ্ট সম্পদ, যেনে শিক্ষানুষ্ঠান, চিকিৎসালয়, দলং, ৰাস্তা ঘাট, গাড়ী মটৰ ইত্যাদি। তাৰ পিছৰ ভাগটোলৈ যদি যাওঁ আমি, মানৱ সম্পদ, মানৱ সম্পদৰ বিষয়ে জানিবলৈ তাৰ উদাহৰণ দিবলৈ হ'লে আমি ভালকৈ জানিব লাগিব যে মানৱ সম্পদনো কাক বোলে। যিজন মানুহে শাৰীৰিক আৰু মানসিকভাৱে সুস্থ থাকে, উপযুক্ত শিক্ষা আৰু কৌশল আহৰণ কৰি দেশৰ অৰ্থনীতিত অৱদান আগবঢ়ায়, তেওঁকে মানৱ সম্পদ বোলে। ইয়াত আমি দেখিম যে শাৰীৰিক আৰু মানসিকভাৱে সুস্থ থাকি, উপযুক্ত শিক্ষা আৰু কৌশল আহৰণ কৰি দেশৰ অৰ্থনীতিত অৱদান আগবঢ়ায়। গতিকে আমি ইয়াত তিনিটা মূল বিষয়বস্তু সোমাই থকা পাইছোঁ। শাৰীৰিক আৰু মানসিকভাৱে সুস্থ থাকিব লাগিব তেখেত, উপযুক্ত শিক্ষা কৌশল আহৰণ কৰি দেশৰ অৰ্থনীতিত অৱদান আগবঢ়াব লাগিব, তেতিয়া তেওঁ মানৱ সম্পদ বুলি কোৱা হয়। এতিয়া ইয়াত তোমালোকৰ মনলৈ প্ৰশ্ন আহিব পাৰে, যিসকল বিকলাংগ আমাৰ মাজত আছে, যাক বিশেষভাৱে সক্ষম বা দিব্যাংগ বুলিও কোৱা হয়, সেইসকল সম্পদ হ'ব পাৰে নে নোৱাৰে? নিশ্চয় পাৰে, কাৰণ স্বাস্থ্য বুলি ক'লে আমি কোনো এটা অংগ থকা নথকাৰ কথাটো আলোচনালৈ নানো। স্বাস্থ্য মানে বিশ্ব স্বাস্থ্য সংস্থা, যাক আমি চমুকৈ হু WHO বুলি কওঁ, তেওঁলোকৰ স্বাস্থ্যৰ যিটো সংজ্ঞা, সেই স্বাস্থ্যৰ সংজ্ঞাটো হ'ল যে কোনো এজন মানুহৰ যদি বেমাৰ নাথাকে আৰু তেওঁ মানসিকভাৱে সুখী, তেতিয়াহে তেওঁক এটা সুস্বাস্থ্যৰ অধিকাৰী বুলি কোৱা হয়। গতিকে তাত কোনো ধৰণৰ অংগ থকা নথকাৰ কথা নাহে। সেইফালৰ পৰা চাবলৈ গ'লে বিশেষভাৱে সক্ষম, যাক দিব্যাংগ বুলিও কয়, সেইসকলো মানসিক আৰু শাৰীৰিকভাৱে যদি সুস্থ থাকে বা সুস্থ হয় আৰু তেওঁ দেশৰ অৰ্থনীতিলৈ অৱদান আগবঢ়ায়, তেতিয়া তেওঁলোককো মানৱ সম্পদ বুলি ক'ব পাৰোঁ। এতিয়া আমি পাই অহা সংজ্ঞাটোৰ মতে মানুহ এজন মানৱ সম্পদ হ'বলৈ আমি তিনিটা পূৰ্ব চৰ্ত পাইছিলোঁ, সেইটো আছিলে শিক্ষা, স্বাস্থ্য আৰু ক্ৰয় ক্ষমতা। এতিয়া মই এটা এটাকৈ বুজাই দিম তোমালোকক। শিক্ষা, শিক্ষা লাগিলে সেয়া আনুষ্ঠানিক শিক্ষা হওক, অনানুষ্ঠানিক শিক্ষা হওক, কোনো কাৰিকৰী শিক্ষা হওক, বৃত্তিমূলক শিক্ষা ইত্যাদি, যিকোনো ধৰণৰ শিক্ষা যি তেওঁ
ভৱিষ্যতলৈ কিবা নিয়োগ ক'ৰবাত নহয় ক'ৰবাত তেওঁ নিয়োগ হ'বলৈ সুবিধা পায় যিটো শিক্ষাৰ আধাৰত। তেনেকুৱা ধৰণৰ শিক্ষা আহৰণ কৰা আৰু সেই শিক্ষা কেতিয়া আহৰণ কৰিব পাৰিব ভালকৈ যেতিয়া তেওঁ স্বাস্থ্য ভালে থাকিব। আৰু স্বাস্থ্য বুলি ক'লে আমি ইয়াত শাৰীৰিক আৰু মানসিক দুয়োটা স্বাস্থ্যৰ কথাই কৈছোঁ। এই দুয়োটাৰ পিছত আহিব ক্ৰয় ক্ষমতা। ক্ৰয় ক্ষমতাটো ইয়াত কিয় উল্লেখ কৰা হৈছে, কাৰণ ক্ৰয় ক্ষমতা হৈছে মানুহৰ কিবা এটা বস্তু বা কিবা সেৱা গ্ৰহণ কৰিব পৰা, গ্ৰহণ কৰিবলৈ মূল্য দিব পৰা যিটো ক্ষমতা। ধৰি লোৱা আমাৰ এখন কিতাপ, ভাল কিতাপ পঢ়িবলৈ মন গৈছে, আমি ভাল কিতাপখন কিনিবলৈ আমাৰ হাতত পইচা থাকিব লাগিব। আমাৰ মানসিক অৱসাদ দূৰ কৰিবলৈ আমি এখন চিনেমা চাবলৈ যাম, চিনেমা চাবলৈ যাওঁতে সেই চিনেমাৰ টিকেটটো ক্ৰয় কৰিবলৈ আমাৰ হাতত টকা থাকিব লাগিব। গতিকে সেইটোকে কোৱা হয় ক্ৰয় ক্ষমতা। গতিকে এই তিনিওটা, শিক্ষা, স্বাস্থ্য আৰু ক্ৰয় ক্ষমতা, এই তিনিওটা যেতিয়া মানুহৰ ওচৰত উপলব্ধ হয় বা মানুহৰ থাকে, তেতিয়া তেওঁ এজন মানৱ সম্পদ হ'ব পাৰে বা মানৱ সম্পদ হিচাপে তেওঁ পৰিগণিত কৰিব পাৰি। আৰু এইকেইটা হ'ল পূৰ্ব চৰ্ত। পূৰ্ব চৰ্ত মানে এইকেইটা পূৰণ হ'লেহে মানুহ এজন মানৱ সম্পদলৈ উত্তৰণ হ'ব পাৰে। গতিকে আমি মানৱ সম্পদ উন্নয়নৰ কথা যেতিয়া পাতোঁ, তেতিয়া এই তিনিটা বস্তুৰ ওপৰত আমি গুৰুত্ব দিব লাগিব যে মানৱ সম্পদ উন্নয়ন কি কি ধৰণে কৰিব পাৰি। মানৱ সম্পদ হ'লেই নহ'ব, মানৱ সম্পদ উন্নয়ন হ'ব লাগিব। উন্নয়ন আমি কেনেকৈ কৰিব পাৰোঁ, এজন ধৰি লোৱা গাঁৱত এজন চোকা ল'ৰা আছে, তেওঁ যদি পইচাৰ অভাৱত উচ্চ শিক্ষা ল'ব নোৱাৰে, গতিকে তেওঁ এজন প্ৰকৃত মানৱ সম্পদ হৈ উঠিব নোৱাৰিব। পঢ়া শুনা কৰি পেলাই যদি তেওঁ খুব স্নাতকোত্তৰ পাছ কৰিলে, স্নাতকোত্তৰ পাছ কৰি যদি তেওঁ সামান্য পাচলি দোকান এখন দি থাকিবলগীয়া হয়, গতিকে তেওঁৰ যিটো শিক্ষা আছিলে সেই শিক্ষাটোৰ মূল্য নাথাকিব। বা তেওঁৰ পৰা দেশে আৰু যিমান পালেহেঁতেন, তেওঁৰ শিক্ষাগত অৰ্হতাৰ ফালৰ পৰা দেশখনৰ যিমান উন্নতি হ'লহেঁতেন, সেই সিমানখিনি উন্নতি নহয়। গতিকে তেওঁ সম্পূৰ্ণ এজন মানৱ সম্পদ হৈ নুঠিব। সেইদৰে তেওঁ স্বাস্থ্যও ভাল থাকিব লাগিব, মানসিকভাৱে, শাৰীৰিকভাৱে তেওঁ কোনো বেমাৰ আজাৰ থাকিব নালাগিব। আৰু তেওঁ ক্ৰয় ক্ষমতা থাকিব লাগিব। ক্ৰয় ক্ষমতা মানে বস্তু কিনিব পৰা ক্ষমতা। গতিকে মানৱ সম্পদ কাক বোলে আমি গম পালোঁ, আৰু মানৱ সম্পদ উন্নয়ন হ'বলৈ আমি কি কি দিশৰ প্ৰতি লক্ষ্য ৰাখিব লাগিব, বা মানৱ সম্পদ গঢ় দিওঁতে পূৰ্ব চৰ্ত কি কি, সেইকেইটা আমি গম পালোঁ যে শিক্ষা, স্বাস্থ্য আৰু ক্ৰয় ক্ষমতা। গতিকে ইয়াতকৈ আজি বৰ বিশেষ নুবুজাওঁ। তোমালোকলৈ কেইটামান গৃহকৰ্ম আছে, এই গৃহকৰ্মকেইটা কৰি অতি সোনকালে মোক দিবা।